মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম তোমালোকৰ পাঠ্যপুথিৰ দ্বিতীয়টো পাঠ বহুপথ এই পাঠটোৰ প্ৰথমটো অনুশীলনী আজি আমি আলোচনা কৰিম আমি এই পাঠটোলৈ যোৱাৰ আগেয়ে ইয়াৰ সৈতে জড়িত কিছুমান সৰু সৰু সংজ্ঞা বা সৰু সৰু কথা প্ৰথমে জানি লওঁ অহা পাঠ নং দুই পাঠটোৰ নাম হৈছে বহুপথ আমি প্ৰথমে জানিব লাগিব চলকৰ কথা চলক মানেনো কি চলক হৈছে যিকোনো বাস্তৱ মান ল'ব পৰা এটা চিহ্নৰে সূচিত কৰা পদকে চলক বোলে অৰ্থাৎ চলক বুলি ক'লে তাৰ এটা বাস্তৱ মান থাকিব কিন্তু সেই মানটো যিকোনো মান ল'ব পৰা আৰু তাক এটা চিহ্ন চিহ্ন বা আখৰে বুজোৱা পদকে কোৱা হ'ব চলক যেনেকৈ এক্স এক্স হয় এটা চলক ৱাই জেদ এই আখৰেৰে চলকবোৰ বুজোৱা হয় ইয়াতে এক্সৰ মান যিকোনো এটা বাস্তু সংখ্যা হ'ব পাৰে ধৰা আমি কেতিয়াবা এক্সৰ মানটো ওৱান পাব পাৰোঁ কেতিয়াবা থ্ৰী পাব পাৰোঁ কেতিয়াবা মাইনাছ ফ'ৰ বাই ফাইভ কেতিয়াবা ৰুট অভাৰ টু পাব পাৰোঁ এই মানবোৰ বা এক্সৰ যিকোনো মান থাকিব পাৰে ইয়াৰ মানবোৰ নিৰ্দিষ্ট নহয় কেতিয়াবা ওৱান কেতিয়াবা থ্ৰী কেতিয়াবা কেতিয়াবা মাইনাছ ফ'ৰ বাই ফাইভ বা কেতিয়াবা ৰুট অভাৰ টু এনেকৈ বিভিন্ন মান থাকিব পাৰে আৰু এই আখৰবোৰে বুজোৱা পদবোৰকে কোৱা হয় চলক চলকৰ পাছতে আমি জানিব লাগিব ধ্ৰুৱকৰ কথা ধ্ৰুৱনো কি বস্তু ধ্ৰুৱক হৈছে বাস্তৱ সংখ্যা যাৰ মান পৰিৱৰ্তনশীল নহয় তাকেই ধ্ৰুৱক পথ বোলে ধ্ৰুৱক পদ মানে হৈছে এনেকুৱা কিছুমান পদ যিবোৰৰ মান সলনি নহয় এটা উদাহৰণ লৈছোঁ এটা সংখ্যা ল'লোঁ পাঁচ পাঁচটো হৈ এটা ধ্ৰুৱক পদ পাঁচ বুলি ক'লে সদায় আমি পাঁচটা বস্তুৰ কথাই বুজিম যেনেকৈ আমাৰ হাতৰ আঙুলি আছে পাঁচটা আমাৰ চকু দুটা এনেকৈ এই সংখ্যাবোৰে যিবোৰ পদ দিব সেইবোৰক কোৱা হয় ধ্ৰুৱক পথ গতিকে ধ্ৰুৱক পথ বুলি ক'লে কিছুমান সংখ্যা পাঁচ হ'ব পাৰে মাইনাছ ছিক্স হ'ব পাৰে ছেভেন হ'ব পাৰে এইট হ'ব পাৰে বা ভগ্নাংশটো ইয়াৰ মানটো আহিব পাৰে এইবোৰ হৈছে ধ্ৰক পথ আৰু ধ্ৰুৱক পথবোৰ বুজাবৰ কাৰণে যেনেকৈ চলক বুজাবৰ কাৰণে এক্স ৱাই জেড ব্যৱহাৰ কৰা হয় ঠিক একেধৰণে ধ্ৰক পথবোৰ বুজাবৰ কাৰণে এ বি চি এই আখৰবোৰ ব্যৱহাৰ কৰা হয় এইখিনিতে তোমালোকে চলক আৰু ধ্ৰুৱক ইহঁতৰ মাজৰ পাৰ্থক্যটো এবাৰ বুজি লোৱা চলকবোৰ বুজোৱা হয় এক্স ৱাই জেড ডাব্লিউ আৰ আদি আখৰে আৰু ধ্ৰক পদবোৰ বুজোৱা হয় এ বি চি ডি আদি আখৰেৰে আৰু চলকৰ মানবোৰ নিৰ্দিষ্ট নহয় ই যিকোনো বাস্তৱ মান ল'ব পাৰে কিন্তু ধ্ৰক পদৰ মানটো সদায় নিৰ্দিষ্ট ধৰা পাঁচ পাঁচ বুলি ক'লে আমি পাঁচটা বস্তুৰ কথাই বুজি পাম বা গণনা কৰিলেও আমি পাঁচটা বস্তুকে পাম গতিকে ধ্ৰক পদৰ মানবোৰ কেতিয়াও পৰিৱৰ্তনশীল নহয় কিন্তু চলকৰ যিবোৰ মান সেই মানবোৰ কিন্তু পৰিৱৰ্তনশীল হ'ব পাৰে এইবাৰ আমি জানি লওঁ অহা বীচগণিতীয় ৰাখি বীজগণিত ৰাখি বুলি ক'লে হ'ব এনেকুৱা কিছুমান ৰাখি যিবোৰত ধ্ৰক পদ আৰু চলক লগ লাগি থাকিব ধ্ৰুৱক আৰু চলক লগ লাগি থকা পদকে কোৱা হয় বীজ গণিতীয় ৰাখি দুটা বস্তু লগ লাগি থাকে এটা হৈছে ধ্ৰুৱ আৰু এটা হৈছে চলক তোমালোকলৈ কেইটামান বীজগণিত ৰাখি লৈছোঁ এই ৰাখিকেইটা মন কৰা এইটো হয় এটা বীচ গণিতীয় ৰাখি আমি বিছ গণিত ৰাখিত তিনিটা বস্তু পাওঁ এটা হৈছে ধ্ৰক এটা হৈছে চলক ইয়াত আৰু এটা বস্তু আমি পাওঁ সেয়া হৈছে সূচক আৰু এটা আছে সেইটো হৈছে সূচক এতিয়া চোৱা আমি এই বিছ গণিত ৰাখিত কোনটো ধ্ৰুৱক কোনটো চলক বা সূচক আমি উলিয়াও আহা এই বিছ গণিত ৰাখিটো আমি দেখিছোঁ ইয়াত এক্স আছে এক্সটো হ'ব চলক এক্সক কোৱা হ'ব চলক আৰু এই চলকৰ আগত এটা সংখ্যা আছে দুই এই সংখ্যাটো কোৱা হ'ব সহক গতিকে এই বিছ গণিত ৰাখিটোৰ কাৰণে দুইটো হ'ব সহক আৰু এক্সৰ ওপৰত তোমালোকে এটা সংখ্যা দেখিছা সংখ্যাটো হয় ফাইভ এইটো হ'ব সূচক পাঁচটো হ'ব সূচক গতিকে বিছ গণিত ৰাখি এটাত আমি তিনিটা পথ পাম এটা হৈছে সহক এটা হৈছে চলক এটা হৈছে সূচক ঠিক একেধৰণে এই বিছ গণিত ৰাখিটো মন কৰা ইয়াত সংখ্যাটো চোৱা এক্সৰ আগত থকা সংখ্যাটো হয় মাইনাছ ফ'ৰ বাই থ্ৰী এয়া হৈছে সহক গতিকে এই বীজ গণ্য ৰাখিটোৰ সহকটো হৈছে মাইনাছ ফ'ৰ বাই থ্ৰী আৰু এক্সত আছে এক্স আছে এক্সটো হয় এটা চলক আৰু এক্সৰ ওপৰত যিটো সংখ্যা আছে সাত সাতটো হয় এটা সূচক গতিকে আমি এই কথাকেইটা মনত ৰাখিব লাগিব এটা বীজ গণ্য ৰাখিত চলকৰ আগত থকা সংখ্যাটোক কোৱা হয় সহক তাৰ লগত থাকে এটা চলক আৰু চলকৰ ওপৰত যিটো সংখ্যা থাকে তাক কোৱা হয় সূচক এইবাৰ আমি চাওঁ আহা বহুপদ মানে নেকি বহুপথ হৈছে দুই বা তাতোধিক বিছ গণিত ৰাখি যোগ বা বিয়োক চিনেৰে লগ হৈ বহুপথ গঠন কৰে যেতিয়া দুটা বা তাতকৈ বেছি বিছ গণিত ৰাখি আমি বিছ গণিত ৰাখিৰ কথা পঢ়িছিলোঁ তেনেকুৱা বিছ গণিত ৰাখি দুটা বা তিনিটা বা তাতকৈ বেছি যোগচিনেৰে বা বিয়োক চিনেৰে লগ লাগি থাকিলে এটা বহুপথ গঠন হ'ব বা এটা বহুপথ আমি পাম উদাহৰণস্বৰূপে আমি এটা চাওঁ ধৰা টু এক্স টুটি ফ'ৰ ফাইভ মাইনাছ এক্স টুটি ফ'ৰ ফ'ৰ ইয়াত চোৱা এইটো এটা হয় বিছ গণিত পথ এইটো এটা হয় বিছ গণিত পথ এই পথ দুটাত যেতিয়া মাজত মই মাইনাছ টেন দি দিলোঁ বা মাইনাছ টেনে লগ লগাই দিলোঁ তেতিয়া ই হৈ গ'ল পৰিল এটা বহু পথ ঠিক একেধৰণে আমি আৰু লিখিব পাৰোঁ ৱাই টুৱেণ্টি ফ'ৰ ফাইভ আমি ৱাইত লিখিছোঁ ৱাই টুৱেণ্টি ফ'ৰ ফাইভ প্লাছ ৱাই টুৱেণ্টি ফ'ৰ ফ'ৰ প্লাছ ৱাই টুৱেণ্টি ফ'ৰ থ্ৰী প্লাছ ৱাই স্কোৱাৰ প্লাছ ছেভেন এইটো হ'ব এটা বহু পথ কাৰণ ইয়াত ৱাই চলকত আমি কেইবাটাও পদ পাইছোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা এই পাঁচটা পথ যোগ চেনে লগ লাগি আছে বা এয়াৰ চিনবোৰ মাইনাছ চিনো থাকিব পাৰে তেতিয়া এইবোৰক কোৱা হ'ব একোটা একোটা বহু পথ আৰু এই বহুপথত থকা পদবোৰৰ ওপৰত নিৰ্ভৰ কৰি বহুপথবোৰক বেলেগ বেলেগ নামেৰে নামাকৰণ কৰা হয় আমি কেইটামান চাই লওঁ আহা প্ৰথমটো হৈছে একপথ একপথবোৰ হৈছে মাত্ৰ এটা পথ থকা বহুপথ যদি মাত্ৰ এটা পথ থাকে উদাহৰণস্বৰূপে চালোঁ টু এক্স টু এক্সটো এটা বিছ গণিত ৰাখি হয় ইয়াত মাত্ৰ এটা পদেই আছে বা এই বহু পদত মাত্ৰ এটা পদ আছে গতিকে ইয়াক কোৱা হ'ব একপদ ৰাখি ঠিক সেইধৰণে আমি ক'ব পাৰোঁ থ্ৰী বাই টু এক্স টু ডি পোৱাৰ ফাইভ এইটো হয় এটা একপদ ৰাখি কাৰণ ইয়াত পদ মাত্ৰ এটাই আছে যোগ বা বিয়োগ শ্ৰেণীৰে অন্য কোনো পদ লগ লাগি থকা নাই গতিকে এইটো হ'ব এটা একপদ এইবাৰ আমি জানো আহা ডি পদৰ কথা ডি পথ হৈছে মাত্ৰ দুটা পথ থকা বহু পথ মাত্ৰ দুটা পথ যদি যোগ বা বিয়োগ শ্ৰেণীৰ লগ লাগি থাকে তেতিয়াহ'লে তাক কোৱা হ'ব ডি পথ ডি মানে দুটা দুটা পথ ধৰা এনেকৈ থাকিব পাৰে টুৱাইচ এক্স প্লাছ ফাইভ ইয়াত কেইটা পথ আছে এটা দুটা পথ আছে গতিকে ই হ'ব এটা ডি পথ আৰু উদাহৰণ হ'ব পাৰে ৱাই টু টি পৰ ফাইভ মাইনাছ ৱাই ইয়াত ৱাই লগা পথ আছে দুটা এইটো এটা বিশ গণিত ৰাখি ইউ হয় এটা বিশ গণিত ৰাখি আৰু এই বিছ গণিত ৰাখিটো মাইনাছ টেনক লাগি আছে বা এই বহু পদত দুটা পথ আছে গতিকে এইটো হ'ব এটা ত্ৰিপদ ঠিক একেধৰণে ত্ৰিপদ বুলি ক'লে পথ থাকিব লাগিব তিনিটা ত্ৰি মানে তিনি গতিকে তিনিটা পথ থকা বহু পথক কোৱা হ'ব ত্ৰিপদ উদাহৰণস্বৰূপে এক্স কিউ প্লাছ এক্স স্কোৱাৰ প্লাছ ফাইভ ইয়াত পদ আছে তিনিটা এটা দুটা তিনিটা গতিকে এইটো হ'ব এটা ত্ৰিপদ আৰু উদাহৰণ হ'ব পাৰে ৱাই স্কোৱাৰ মাইনাছ ৱাই প্লাছ ফাইভ এই বহুপদত পথ আছে তিনিটা গতিকে এইটো হ'ব এটা ত্ৰিপদ এইবাৰ আমি চাওঁ আহা বহুপদৰ মাত্ৰাণো কি বহুপদৰ মাত্ৰা কাক বুলি আমি প্ৰথমে জানি লওঁ আহা এটা বহুপদৰ চলকৰ সৰ্বোচ্চ ঘাটক বহুপদটোৰ মাত্ৰা বোলে যিকোনো বহুপদৰে আমি বহু বিভিন্ন ধৰণৰ বহুপদ পালোঁ সেই বহুপথবোৰত চলক চলক মানে এক্স বা ৱাইৰ ওপৰত যিটো আটাইতকৈ ডাঙৰ সৰ্বোচ্চ ঘাট মানে আটাইতকৈ ডাঙৰ যিটো ঘাট থাকিব সেই ঘাটটোকে বহুপটটোৰ মাত্ৰা বুলি কোৱা হ'ব উদাহৰণস্বৰূপে তোমালোকে এই বহুপথকেইটা মন কৰা এই বহুপথটো হয় এক্স চলকৰ বহুপথ ইয়াত এক্সৰ আটাইতকৈ ডাঙৰ ঘাটটো মন কৰা ইয়াত এক্সৰ আটাইতকৈ ডাঙৰ ঘাটটো হয় পাঁচ গতিকে এই বহুপথটোৰ মাত্ৰাটো হ'ব ফাইভ এই বহুপথটোলৈ মন কৰা এই বহুপথটো হৈছে ৱাই চলকৰ এটা বহুপদ ইয়াত ৱাইৰ ঘাটটো হৈছে দুই ইয়াত ৱাইৰ ঘাটটো হৈছে তিনি ইয়াত ৱাইৰ ঘাটটো হৈছে আঠ আমি দেখিলোঁ দুই তিনি আৰু আঠ ইয়াৰে ভিতৰত আটাইতকৈ ডাঙৰ ঘাটটো হৈছে আঠ গতিকে এই বহুপথটোৰ মাত্ৰা হ'ব সৰ্বোচ্চ ঘাটোৱে মাত্ৰা হয় সৰ্বোচ্চ ঘাটটো হয় আঠ গতিকে এই বহুপথটোৰ মাত্ৰা হ'ব আঠ এইবাৰ তোমালোকে এই বহুপথটোলৈ মন কৰা ইয়াত মাত্ৰ এটা পদেই আছে তোমালোকে মন কৰাচোন এই বহুপদত এক্স বা ৱাই কোনো ধৰণৰ চলক দিয়া নাই কোনো চলক নিদিলেও আমি ক'ব পাৰোঁ এনেকৈ টু ইন টু এক্স টু দিপোৱাৰ জিৰ' ইয়াত এক্স আছে এক্স কেইটা আছে এটাও নাই মানে এক্স টুটি পোৱাৰ জিৰ' হয় গতিকে এই বহুপদৰ মাত্ৰা কিমান হ'ব মন কৰাচোন এক্সৰ ওপৰত ঘাটটো পালোঁ শূন্য গতিকে এই বহুপদটোৰ মাত্ৰা হ'ব শূন্য এইবাৰ আমি অনুশীলনী টু পইণ্ট ওৱানত থকা অংককেইটা চাওঁ আহা অনুশীলনী টু পইণ্ট ওৱানত থকা প্ৰথম অংকটো চাওঁ আহা এক নম্বৰ অংকটো দিয়া আছে তলৰ কোনকেইটা ৰাখি এটা চলকযুক্ত বহু পদ আৰু কোনটো নহয় ইয়াৰে যিকেইটা বহু পদ দিয়া আছে সেই বহু পদৰ কোনবোৰ এটা চলকযুক্ত বহুপথ হয় ক'ব লাগে আৰু কোনবোৰ নহয় ক'ব লাগে আৰু লগতে উত্তৰৰ যুক্তি দিব লাগে আমি প্ৰথম বহু পথটো চাওঁ আহা প্ৰথম বহু পদত পদকেইটা দিয়া আছে ফ'ৰ এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ছেভেন তোমালোকে এই বহু পথটো মন কৰা এই বহু পদত তিনিটা পদ দিয়া আছে এই তিনিটা পদতে চলকটো হৈছে এক্স আৰু এক্সৰ ওপৰত যিবোৰ সূচক আছে সূচকবোৰ তোমালোকে মন কৰা এই প্ৰথম পথটোত এক্সৰ সূচকটো হয় দুই পিছৰ পদটোত এক্সৰ সূচকটো হয় এক আৰু শেষৰ পদটোত এক্সৰ সূচকটো হয় শূন্য শূন্য এক আৰু দুই এই আটাইকেইটা সংখ্যাই পূৰ্ণ সংখ্যা হয় আমাক দিয়া প্ৰথমটো বহুপদত আমি দেখিলোঁ যে এক্সত থকা প্ৰতিটো সূচকেই এটা পূৰ্ণ সংখ্যা হয় গতিকে এইটো এটা বহুপদ হ'ব গতিকে আমি লিখিব লাগিব এটা চলকযুক্ত এটা চলকযুক্ত বহুপথ হয় এটা এটা চলকযুক্ত বহুপথ হয় এইবাৰ আমি ইয়াৰ পাছৰটো চাওঁ আহা দুই নম্বৰটো দিয়া আছে ৱাই স্কোৱাৰ প্লাছ ৰুট অভাৰ টু ইয়াতে চলকটো দিয়া আছে ৱাই ইয়াত কোনো চলক দিয়া নাই আৰু এই চলকৰ ওপৰত যিটো সূচক হয় সূচকটো হয় দুই দুইটো এটা পূৰ্ণ সংখ্যা হয় গতিকে এইটো হ'ব এটা এটা চলকযুক্ত বহুপথ গতিকে আমি উত্তৰটো লিখিব লাগিব এটা চলকযুক্ত বহুপথ এইবাৰ আমি তিনি নম্বৰ যিটো বহু পদ দিয়া আছে চাওঁ আহা ইয়াত দিয়া আছে থ্ৰী ৰুট অফাৰ টি প্লাছ টি ৰুট অফ আৰ টু ইয়াত মন কৰা চলক দুটা ইয়াতো চলকটো টি দিয়া আছে ইয়াতো চলকটো টি দিয়া আছে গতিকে এইটো এটা চলকযুক্ত হয় এতিয়া আমি মন কৰিব লাগিব সূচকবোৰ প্ৰথম যিটো পদ দিয়া আছে ইয়াত টিৰ সূচকটো মন কৰাচোন ইয়াত টিৰ সূচকটো এটা পূৰ্ণ সংখ্যা নহয় কাৰণ ৰুট অফাৰ টি ৰুট অফ আৰ টিটোৱে টিৰ ওপৰত যিটো ঘাট বা সূচক তাক বুজাইছে দুভাগৰ এক হিচাপে দুভাগৰ এক এটা পূৰ্ণ সংখ্যা নহয় গতিকে ইয়াত যিটো বহুপথ দিয়া আছে এই বহুপথটো এটা চলকযুক্ত বহুপথ নহয় লিখিব লাগিব এটা চলকযুক্ত বহুপথ নহয় কিয় নহয় আমি যুক্তিটো দিব পাৰোঁ কাৰণ কাৰণ থ্ৰী ৰুট অভাৰ টি পদটোত টীৰ সূচক টীৰ যিটো সূচক সেই সূচকটো পূৰ্ণ সংখ্যা নহয় ইয়াত টীৰ সূচকটো পূৰ্ণ সংখ্যা নোহোৱাৰ কাৰণেই এই বহুপথটো এটা এক চলকযুক্ত বহুপথ ৰাখি নহয় এইবাৰ আমি চাওঁ আহা চাৰি নম্বৰ প্ৰশ্নটো দিয়া আছে ৱাই প্লাছ টু বাই ৱাই প্ৰথমে আমি এই বহুপথটোক এটা চলকত আছে নাই চাই লওঁ আহা ইয়াত দেখিছোঁ ইয়াতো ৱাই আছে ইয়াতো ৱাই আছে গতিকে এটা চলকত আছে বুলি আমি ধৰি ল'লোঁ কিন্তু এয়া বহুপথ হ'বনে নহয় ইয়াত মন কৰাচোন ৱাইটো দিয়া আছে তলত একেবাৰে শেষৰ পথটো মন কৰা টু বাই ৱাই ইয়াত ৱাইটো তলত আছে ৱাইটো যদি ওপৰলৈ লৈ যাওঁ তেতিয়াহ'লে হ'ব ৱাই টু দি পোৱাৰ মাইনাছ ওৱান ৱাইৰ যিটো সূচক হ'ব সূচকটো হ'ব মাইনাছ ওৱান মাইনাছ ৱানটো এটা পূৰ্ণ সংখ্যা নহয় গতিকে এই যিটো বহুপথ দিয়া আছে এই বহুপথটো এটা চলকযুক্ত বহুপথ এটা চলকযুক্ত বহুপথ নহয় কাৰণটো আমি উল্লেখ কৰিব লাগিব কাৰণ টু বাই ৱাই পথটোত ৱাইৰ সূচক এটা পূৰ্ণ সংখ্যা নহয় এটা পূৰ্ণ সংখ্যা নহয় গতিকে এইকাৰণেই এই বহুপথটো এটা গতিকে এই ৰাখি দুটা এটা বহুপথ গঠন কৰিব নোৱাৰে এইবাৰ আমি চাওঁ আহা পাঁচ নম্বৰ প্ৰশ্নটো দিয়া আছে এক্স টু ডিপাৰ টেন প্লাছ ৱাই টু ডিপাৰ টেন প্লাছ টি টু ডিপাৰ টেন ইয়াত মন কৰা এই পথটোত চলকটো হয় এক্স এই পথটোত চলকটো হয় ৱাই আৰু এই পথটোত চলকটো হয় টি আমি তিনিটা বেলেগ বেলেগ চলক পাইছোঁ এটা হয় এক্স এটা হয় ৱাই এটা হয় টি গতিকে ই এটা ই এটা চলকযুক্ত বহুপথ নহয় আমি লিখিব লাগিব এটা চলকযুক্ত বহুপথ নহয় এটা চলকযুক্ত বহুপথ নহয় কাৰণ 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 ইয়াত আমি তিনিটা চলক দেখিবলৈ পাইছোঁ কাৰণ ইয়াত এক্স কমা ৱাই কমা টি তিনিটা বেলেগ বেলেগ চলক আছে তিনিটা বেলেগ বেলেগ চলক আছে আৰু তিনিটা বেলেগ বেলেগ চলক থকাৰ কাৰণে ই এটা এক চলকযুক্ত বা এটা চলকযুক্ত বহুপথ নহয় এইবাৰ আমি দুই নম্বৰ প্ৰশ্নটো চাওঁ আহা দুই নম্বৰ প্ৰশ্নটো দিয়া আছে প্ৰতিটোতে এক্স স্কোৱাৰ সহক লিখা এই যিবোৰ বহুপথ দিয়া আছে প্ৰতিটো বহুপথতে এক্স স্কোৱাৰ সহক লিখিব লাগে সহক বুলি ক'লে সদায় আমাক যিটো চলকৰ সহ লাগে সেই চলকৰ আগত কি সংখ্যা থাকে আমি চাব লাগে প্ৰথম বহু পদটো মন কৰা টু প্লাছ এক্স স্কোৱাৰ প্লাছ এক্স ইয়াত এক্স স্কোৱাৰ পদটোৰ আগত কি সংখ্যা আছে মন কৰাচোন এক্স স্কোৱাৰ পদৰ আগত একো সংখ্যা নাই একো সংখ্যা নাথাকিলে ওৱান এটা আছে গতিকে ইয়াৰ এক্স স্কাৰকটো হ'ব ওৱান এবাৰ আমি দুই নম্বৰ বহুপদটো চাওঁ আহা দিয়া আছে টু মাইনাছ এক্স স্কোৱাৰ প্লাছ এক্স কিউব আমি উলিয়াব লাগে এক্স স্কোৱাৰ সহক এক্স স্কোৱাৰ আগত কোনো সংখ্যা নাই গতিকে সহকটো হ'ব ওৱান আৰু আগত এটা মাইনাছ চিন দিয়া আছে গতিকে এই বহু পথটোত সহকটো হ'ব এই বহু পথটোত এক্স স্কোৱাৰ সহকটো হ'ব মাইনাছ ওৱান এইবাৰ চাওঁ অহা তিনি নম্বৰটো পাই বাই টু এক্স স্কোৱাৰ প্লাছ এক্স ইয়াত এক্স স্কোৱাৰ আগত কি সংখ্যা আছে মন কৰা এক্স স্কোৱাৰ আগত দিয়া আছে পাই বাই টু গতিকে এই বহু পথটোত এক্স স্কোৱাৰ সহযটো হ'ব পাই বাই টু চাৰি নম্বৰটো মন কৰা দিয়া আছে ৰুট অভাৰ টু এক্স মাইনাছ ওৱান ইয়াত মন কৰা ইয়াত কোনো এক্স স্কোৱাৰ লগা পথ দেখা নাই গতিকে আমি এই বহুপথটো অলপ সজাই ল'ব লাগিব এনেধৰণে জিৰ' এক্স স্কোৱাৰ এক্স স্কোৱাৰ লগা পথটো নাই গতিকে আমি লিখি লিখি ল'লোঁ জিৰ' এক্স স্কোৱাৰ প্লাছ ৰুট অভাৰ টু এক্স মাইনাছ ওৱান এতিয়া আমি এক্স স্কোৱাৰ লগা পথটোৰ আগত কি সংখ্যা দেখিলোঁ মন কৰাচোন সংখ্যাটো হয় শূন্য গতিকে এই যিটো বহু পথ দিয়া আছে এই বহুপথটোত এক্স স্কোৱাৰৰ শশকটো হ'ব শূন্য এইবাৰ আমি পাঁচ নম্বৰ প্ৰশ্নটো চাওঁ আহা পাঁচ নম্বৰ প্ৰশ্নটো দিয়া আছে টুৱাইচ এক্স মাইনাছ থ্ৰী ইনটো এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান প্ৰথমে আমি ইয়াত যিটো পূৰণ দিয়া আছে ব্ৰেকেটকেইটাই পূৰণ বুজাইছে গতিকে প্ৰথমে আমি পূৰণটো কৰি ল'ব লাগিব আহা পূৰণটো কৰি লওঁ পূৰণ কৰিবৰ কাৰণে প্ৰথমে টু এক্সে এই পদটোক পূৰণ কৰিব লাগিব টু এক্সেপ কৰিব লাগিব এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱানক ইয়াৰ পাছতে আছে মাইনাছ থ্ৰী মাইনাছ থ্ৰীয়ে পূৰণ কৰিব লাগিব এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱানক প্ৰথমে আমি পূৰণকেইটা কৰি লওঁ আহা টু এক্সৰ লগত এক্স স্কোৱাৰ যদি পূৰণ কৰোঁ তেতিয়াহ'লে হ'ব টু এক্স কিউব টু এক্সৰ লগত মাইনাছ থ্ৰী এক্স পূৰণ কৰিলে হ'ব মাইনাছ ছিক্স এক্স স্কোৱাৰ টু এক্সৰ লগত ওৱান পূৰণ কৰিলে হ'ব টু এক্স মাইনাছ থ্ৰীয়ে পূৰণ কৰিব লাগিব এক্স স্কোৱাৰ লগত তেতিয়া হ'ব মাইনাছ থ্ৰী এক্স স্কোৱাৰ মাইনাছ থ্ৰীয়ে পূৰণ কৰিব লাগিব মাইনাছ থ্ৰীত তিনি তিনিগুণ ন পাম নাইন লগত আহিব এক্স মাইনাছ থ্ৰীয়ে অপূৰণ কৰিব লাগে ওৱানক তেতিয়াহ'লে হ'ব মাইনাছ থ্ৰী এতিয়া আমি এই সংখ্যাকেইটা যোগ বিয়োগ কৰিব পাৰিম নেকি চাই লওঁ আহা কিউব লগা পথ এটাই আছে গতিকে কিউব লগা পদটো লিখি লওঁ টু এক্স কিউব এইবাৰ এক্স স্কোৱাৰ লগা পথকেইটা মন কৰা এইটো আছে মাইনাছ ছিক্স এক্স স্কোৱাৰ এইটো আছে মাইনাছ থ্ৰী এক্স স্কোৱাৰ যদি লগ লগাওঁ তেতিয়া হ'ব মাইনাছ নাইন এক্স স্কোৱাৰ এইবাৰ এক্স লগা পদ দুটা মন কৰা টু এক্স আৰু নাইন এক্স লগ লগালে হ'ব প্লাছ এলেভেন এক্স মাইনাছ থ্ৰী আমাক যিটো বহুপথ দিয়া আছিলে আমি এইটো কৰি পালোগৈ টু এক্স কিউব মাইনাছ নাইন এক্স স্কোৱাৰ প্লাছ ইলেভেন এক্স মাইনাছ থ্ৰী ইয়াতে মন কৰা আমাক বিচাৰিছে এক্স স্কোৱাৰ সহক এতিয়া এক্স স্কোৱাৰ আগত কি সংখ্যা আহিলে চোৱাচোন এক্স স্কোৱাৰ আগত অহা সংখ্যাটো হৈছে মাইনাছ নাইন গতিকে এই বহুপথটোত এক্স স্কোৱাৰ সহস হ'ব মাইনাছ নাইন আমি চাওঁ অহা তিনি নম্বৰ প্ৰশ্নটো তিনি নম্বৰ প্ৰশ্নটো দিয়া আছে থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা দ্বীপত আৰু এশ মাত্ৰাযুক্ত একপথ একোটাকৈ উদাহৰণ দিয়া প্ৰথমে আমি উদাহৰণ দিব লাগিব থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা দ্বীপত গতিকে আমি প্ৰথম উদাহৰণটোলৈ যাওঁ থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা দ্বীপত প্ৰশ্নত আমি বুজি লওঁ মাত্ৰাটো আমি যিটো দ্বীপত উদাহৰণ দিব লাগিব দ্বীপত মানে দুটা পথ থকা এটা বহু পথ এই বহুপথটোৰ মাত্ৰা হ'ব লাগে থাৰ্টি ফাইভ গতিকে এটা উদাহৰণ দিব পাৰোঁ এনেকৈ থ্ৰী এক্স টু দি পোৱাৰ থাৰ্টি ফাইভ মন কৰিবা এক্সৰ ওপৰত থকা আটাইতকৈ ডাঙৰ বা সৰ্বোচ্চ ঘাটটো হ'ব লাগিব থাৰ্টি ফাইভ গতিকে থাৰ্টি ফাইভ হোৱা মই এটা পদ দি ল'লোঁ লগত এটা পদ দি ল'লোঁ গতিকে আমাৰ এটা পদ আহিছে হ'ব লাগে ডিপদ গতিকে আমি লগত আৰু এটা পদ দি দিওঁ ধৰা দি দিলোঁ প্লাছ ফাইভ এইটো হ'ব থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা ডিপদ তোমালোকে অন্য ধৰণৰ উদাহৰণ দিব পাৰা ৱাই টুৱেণ্টি পোৱাৰ থাৰ্টি ফাইভ মন কৰিবা যি চলকতে নিদিয়া লাগিলে এক্স বা ৱাই যি চলকতে নিদিয়া লাগিলে আটাইতকৈ ডাঙৰ যিটো ঘাট ঘাটটো কিন্তু থাৰ্টি ফাইভেই হ'ব লাগিব তাতকৈ ডাঙৰ হ'ব নালাগিব গতিকে ৱাই টুৱেটি পোৱাৰ থাৰ্টি ফাইভ মাইনাছ থ্ৰী ৱাই স্কোৱাৰ এইটো হ'ব এটা থাৰ্টি ফাইভ মাত্ৰাযুক্ত এটা ডিপদ এবাৰ পিছতো সুধিছে এশ মাত্ৰাযুক্ত একপথ এশ মাত্ৰাযুক্ত একপট এইবাৰ আমি এটা একপদ উদাহৰণ দিব লাগিব যিটো একপদৰ মাত্ৰা হ'ব এশ গতিকে আমি এটা উদাহৰণ দিব পাৰোঁ এক্সত যদি দিওঁ মাত্ৰাটো হ'ব লাগিব এশ গতিকে আটাইতকৈ ডাঙৰ ঘাটটো হ'ব লাগিব এশ এক্স টু দিপোৱাৰ হাণ্ড্ৰেড আগত তোমালোকে যিকোনো চলক দিব পাৰা থ্ৰী দিলেও হ'ব একপদ আহিছে এইটো বা তোমালোকে দিব পাৰা মাইনাছ ফ'ৰ ৱাই টো দি পোৱাৰ হাণ্ড্ৰেড এইবোৰ হৈছে এশ মাত্ৰাযুক্ত আটাইতকৈ ডাঙৰ ঘাটটো এশ দি দিবা আৰু আগত যিকোনো তোমালোকে চলক পঢ়ুৱাই দিব পাৰিবা এইবোৰেই হ'ব এশ মাত্ৰাযুক্ত একপথ চাৰি নম্বৰ প্ৰশ্নটো দিয়া আছে তলৰ বহুপথবোৰৰ মাত্ৰা লিখা এই বহুপথবোৰৰ মাত্ৰা লিখিব লাগে প্ৰথম বহুপথটো দিয়া আছে ফাইভ এক্স কিউ প্লাছ ফ'ৰ এক্স স্কোৱাৰ প্লাছ ছেভেন এক্স তোমালোকে বহু পদৰ মাত্ৰা উলিয়াবৰ কাৰণে যিকেইটা পদ দিয়া থাকিব সেই পদকেইটাতে চলকৰ আটাইতকৈ ডাঙৰ ঘাটটো উলিয়াই ল'বা ইয়াত আটাইকেইটা পদতে চলক আছে এক্স ইয়াত আছে এক্সৰ ঘাট এক ইয়াত দুই ইয়াত তিনি আটাইতকৈ ডাঙৰ ঘাটটো হৈছে তিনি গতিকে এই যিটো বহুপথ দিয়া আছে এই বহুপথটোৰ মাত্ৰা হ'ব তিনি আটাইতকৈ ডাঙৰ ঘাটটোৱে মাত্ৰা আটাইতকৈ ডাঙৰ ঘাটটো তিনি হয় গতিকে এই বহুপদৰ মাত্ৰা হ'ব তিনি দুই নম্বৰটো মন কৰা দিয়া আছে ফ'ৰ মাইনাছ ৱাই স্কোৱাৰ ইয়াত চলকটো হয় ৱাই আৰু এই পদটোত আটাইতকৈ ডাঙৰ ঘাটটো হৈছে দুই গতিকে এই বহুপথটোৰ মাত্ৰা হ'ব দুই তিনি নম্বৰটো মন কৰা ফাইভ টি মাইনাছ ৰুট অভাৰ ছেভেন এই বহুপথটো টিত দিয়া আছে আৰু টিৰ ওপৰত থকা আটাইতকৈ ডাঙৰ ঘাটটো হয় এক গতিকে এই বহুপথটোৰ মাত্ৰা হ'ব এক চাৰি নম্বৰটো চাওঁ অহা চাৰি নম্বৰটো দিয়া আছে থ্ৰী বা তিনি ইয়াত কোনো এক্স ৱাই বা টি কোনো ধৰণৰ চলক অহা নাই গতিকে ইয়াৰ মাত্ৰা হ'ব এক্স ৱাই বা জেদ কোনো ধৰণৰ চলক অহা নাই গতিকে ইয়াৰ মাত্ৰা হ'ব জিৰ' এইবাৰ আমি পাঁচ নম্বৰ প্ৰশ্নটো চাওঁ আহা পাঁচ নম্বৰ প্ৰশ্নটো দিয়া আছে তলৰ ৰৈখিক দ্বি ঘাট ত্ৰিঘাট বহুপথবোৰ শ্ৰেণী বিভাজন কৰা আমি ইয়াৰ পৰা ৰৈখিকবোৰ উলিয়াব লাগিব দ্বি ঘাট আৰু ত্ৰিঘাট এই বহুপথবোৰ আমি শ্ৰেণী বিভাগ কৰিব লাগে প্ৰথমে চাওঁ প্ৰথমটো ইয়াত কেইটা ঘাট ইয়াত দুটা পথ আছে আৰু ইয়াৰ ঘাটটো মন কৰা ইয়াত এক্স ৱাট আটাইতকৈ ডাঙৰ ঘাটটো হয় দুই গতিকে এই বহু পথটো হ'ব ডি ঘাট গতিকে লিখিব লাগিব ডি ঘাট ইয়াত মন কৰা এক্সৰ ওপৰত থকা আটাইতকৈ ডাঙৰ ঘাটটো হয় তিনি গতিকে এই বহুপথটো হ'ব এটা ডি ঘাট বহুপথ তিনি নম্বৰটো মন কৰা ইয়াত ৱাইৰ ওপৰত থকা আটাইতকৈ ডাঙৰ ঘাটটো হয় দুই গতিকে এই বহুপথটো হ'ব এটা ডি ঘাট বহুপথ চাৰি নম্বৰটো মন কৰা ওৱান প্লাছ এক্স ইয়াত এক্সৰ ওপৰত ঘাটটো আছে এক আৰু যিবোৰ বহুপদৰ ঘাটটো এক হয় সেইবোৰক কোৱা হয় ৰৈক্ষিক গতিকে এই বহুপথটো হ'ব এটা ৰৈক্ষিক বহুপথ চাৰি নম্বৰটো মন কৰা থ্ৰী টি ইয়াত দিয়া আছে ইয়াত চলকটো দিয়া আছে টি আৰু টিৰ ওপৰত থকা ঘাটটো হয় এক গতিকে ইও হ'ব এটা ৰৈক্ষিক বহুপথ গতিকে আমি লিখিব লাগিব ৰৈক্ষিক পাঁচ নম্বৰটো মন কৰা দিয়া আছে আৰ স্কোৱাৰ ইয়াত আৰ ওপৰত থকা আৰৰ ওপৰত থকা আটাইতকৈ ডাঙৰ ঘাটটো হয় দুই গতিকে এই বহুপথটো হ'ব এটা ডি ঘাট বহুপথ লিখিব লাগিব দ্বি ঘাট এইবাৰ আমি চাওঁ আহা একেবাৰে শেষৰ অংকটো সাত নম্বৰটো ছেভেন এক্স কিউব ইয়াত এক্সৰ ওপৰত থকা আটাইতকৈ ডাঙৰ ঘাটটো হয় তিনি গতিকে এইটো কি হ'ব ৰৈখিক দ্বি ঘাট ত্ৰিঘাট ৰৈক্ষিক দ্বি ঘাট ত্ৰিঘাট এইটো হ'ব এটা ত্ৰিঘাট বহুপথ গতিকে আমি উত্তৰটো লিখিব লাগিব ত্ৰিঘাট বহুপথ যাত্ৰীসকল আজিৰ পাঠ্য আলোচনা ইমানতে সামৰিছোঁ ইয়াৰ পাছৰ অনুশীলনীতিৰ আল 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 আলোচনাৰ সৈতে তোমালোকক খুব সোনকালে লগ পাম বুলি আশা কৰিলোঁ ধন্যবাদ